হ্যালো, ক্লাস টু কি খবর? আমি যোৱাকালি তোমালোকৰ লেশন ফাইভ, হয়নে, লেশন ফাইভ পঢ়িছিলো। তাৰপিছত আজি আমি কি কৰিম, কবিতাটো পঢ়িম। মোক কৈছিলো ন কালি ইয়াৰ আগৰ ভিডিঅ'টোত যে মই তোমালোকক ইয়াৰ পিছত ভিডিঅ'টোত কবিতা পঢ়ি শুনাম, হয়নে। কবিতাটোৰ নাম কি আছিলে? বিজি বি। কবিতাটোৰ নাম কি হয়? বিজি বি। এইটো চোৱা, দেখা পাইছানে, বিজি বি। আচ্ছা, এই কবিতাটো কোনে পঢ়ি আছিলে, মনত পৰিছেনে? কবিতাটো কোনে পঢ়ি আছিলে? মিলিয়ে। এইটো মিলি, দেখা পালে নে? মিলিয়ে কবিতাটো পঢ়ি আছিলে। কৰ পৰা? বাতৰি কাগজৰ পৰা, নিউজ পেপাৰৰ পৰা, ঠিক আছে। আচ্ছা, মই প্ৰথমে এটা এটা শব্দ কৈ যাম, তোমালোকে মোৰ লগত শব্দ কবা, আৰু তাৰপিছত কবিতাটো ধুনীয়াকে গানৰ নিচিনা পঢ়িম, হবনে? ঠিক আছে। আচ্ছা ঠিক আছে, আৰম্ভ কৰো বলা। আচ্ছা কোৱা। বিজি বি, আই ৰেন টু the garden to catch a busy bee. It will sting, said mother. Let it fly free. It moves very gently. It makes a lovely sound. How can such a lovely thing sting me when I am around? However, I ran to the garden to catch a busy bee. It will sting, said mother. Let it fly free. It moves very gently. It makes a lovely sound. How can such a lovely thing sting me when I am around? হৈছে পঢ়া এতিয়া লাইন বাই লাইন। I ran to the garden to catch a busy bee. It will sting, said mother. Let it fly free. It moves very gently. It makes a lovely sound. How can such a lovely thing sting me when I am around? কৈছে দে এতিয়া আৰু এবাৰ কাহিনী গান বনাই পেলাই। I ran to the garden to catch a busy bee. It will sting, said mother. Let it fly free. It moves very gently. It makes a lovely sound. How can such a lovely thing sting me when I am around? হৈছে কাহিনী পঢ়িব পাৰি, গানটো পঢ়িব পাৰিছেনে? এতিয়া গানৰ নিচিনা পঢ়িম বলা। আই ৰেন টু দ্য গাৰ্ডেন, কোৱা। I ran to the garden to catch a busy bee. It will sting, said mother. Let it fly free. It moves very gently. It makes a lovely sound. How can such a lovely thing sting me when I am around? Last time. I ran to the garden to catch a busy bee. It will sting, said mother. Let it fly free. It moves very gently. It makes a lovely sound. How can such a lovely thing sting me when I am around? কান তো ভারে ভারে বারে বারে শুনিবা,
বাৰে বাৰে কবলৈ চেষ্টা কৰিবা আৰু ধুনীয়াকে কব পাৰিবা, যেনেকে ক্লাছত তোমালোকক পঢ়াইছিলো তেনেকে পঢ়িব পাৰিবা, এটা এটা শব্দ কব পৰা হব লাগিব, ঠিক আছে। এই গানটো শুনিবা, কবিতাটো শুনি পেলাই পঢ়ি পেলাই মুখস্থ কৰি মোক আকৌ ভিডিঅ' বনাই পঠিয়াবা, মই তেতিয়া ইয়াৰ আগৰ পিছৰ মানে ইয়াৰ পিছত ভিডিঅ'খিনি দিম, ঠিক আছে, হবনে? অ'কে, বাই বাই।